ৱেলকাম ডিয়াৰ ষ্টুডেণ্টছ, মই তোমালোকক যোৱা বছৰ এটা ভিডিঅ' বনাই দিছিলোঁ। তাত দাপোনৰ অংকবোৰৰ সাংখ্যিক সমাধান আছিলে। যোৱা বছৰ আচলতে লেন্সৰ অংকবোৰ নাছিলে চিলেবাছত, গতিকে লেন্সৰ ওপৰত অংকখিনি কৰি দিয়া হোৱা নাছিলে। আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ তোমালোকৰ আগত। এই ভিডিঅ'টোত তোমালোকে পাবা লেন্সৰ অংকবোৰৰ ইজি আৰু সহজ সমাধান। দাপোনৰ অংকবোৰৰ দৰে লেন্সৰ অংকবোৰ কৰোঁতেও তোমালোকে যোগ বিয়োগ, ভগ্নাংশৰ যোগ বিয়োগ, লসাগুলোৱা, সমীকৰণ সমাধান কৰা, এইবোৰ কথা আগতে জানি ল'ব লাগিব। লেন্সৰ লগত জড়িত ৰাশিসমূহ তোমালোকে চিনি পাব লাগিব। লেন্সৰ আলোকবিন্দু কাক বোলে, ফ'কাছ দৈৰ্ঘ্য কাক বোলে, আৰু কোনটো ৰাশিক কি আখৰেৰে বুজোৱা হয়, লগতে জানিব লাগিব। লক্ষ্যবস্তুৰ দূৰত্বক ইউ আখৰেৰে বুজোৱা হয়, প্ৰতিবিম্বৰ দূৰত্বক ভি আখৰেৰে বুজোৱা হয়, লক্ষ্যবস্তুৰ উচ্চতা এইচ আখৰেৰে আৰু প্ৰতিবিম্বৰ উচ্চতা এইচ ডেচ আখৰেৰে বুজোৱা হয়। লেন্সৰ লগত জড়িত সমস্যাসমূহ জানিবলৈ হ'লে তোমালোকে লেন্সৰ সূত্ৰ জানিব লাগিব। লেন্সৰ ক্ষেত্ৰটো হৈছে 1/v - 1/u = 1/f, আৰু লেন্সৰ ক্ষেত্ৰত বিবৰ্ধন m = v/u, আৰু এইচ ডেচৰ মান যদি উলিয়াবলগীয়া হয় তেতিয়াহ'লে আমি উলিয়াম h ড্যাশ = h × v/u। লেন্সৰ ক্ষমতা p = 1/f। কাৰ্টিয়ান চিহ্ন প্ৰথমতে আমি কিছুমান দূৰত্ব পজিটিভ আৰু কিছুমান দূৰত্ব নিগেটিভ ধৰিব লাগে। ইয়াৰ পৰা তোমালোকে পাবা ইউৰ মান সদায় মাইনাছ হয় আৰু এইচৰ মান সদায় প্লাছ হয়। এফৰ মান উত্তল লেন্সৰ ক্ষেত্ৰত প্লাছ হয় আৰু অৱতল লেন্সৰ ক্ষেত্ৰত মাইনাছ হয়। কাৰ্টিয়ান চিহ্ন প্ৰথাৰ পৰা কিছুমান আমি মন্তব্য ল'ব পাৰোঁ, জেনেৰেলাইজ কিছুমান আইডিয়া ল'ব পাৰোঁ। এইখিনি তোমালোকক ইয়াত লিখি দিয়া হৈছে, তোমালোকে এইখিনি স্ক্ৰীনশ্বট মাৰি ছেভ কৰি থবা আৰু মাজে মাজে চাবা। এইবাৰ কিতাপত থকা এক্সাম্পল 10.3 page number 182 এখন অৱতল লেন্সৰ অংক এটা দিয়া আছে। ইয়াত f = আমি -15 cm পাম, কিয়নো অৱতল লেন্সৰ কথা। ভিৰ মানো মাইনাছ হ'ব -10 cm, ইউৰ মান উলিয়াব লাগে আৰু এমৰ মান উলিয়াব লাগে। আমি লেন্সৰ ফৰ্মুলা মতে মানবোৰ পাতি সমাধান কৰিলে সমীকৰণ সমাধানৰ জৰিয়তে আমি ইউৰ মান পাই যাম u = -30 cm, আৰু ইউৰ মান পোৱাৰ পিছত আমি এমৰ মান উলিয়াব পাৰিম m = v/u, মান পাতি দিলে আমি পাম 1/3 গুণ। এক্সাম্পল 10.4 এটা চিম্পল প্ৰব্লেম দিয়া আছে, য'ত এখন উত্তল লেন্সৰ বাবে ফ'কাছৰ মান 10 cm আৰু লক্ষ্যবস্তুৰ দূৰত্ব u = 15 cm, কিন্তু ইউৰ মান সদায় মাইনাছ হয়। এতিয়া আমি ভিৰ মান উলিয়াব লাগে আৰু লগতে বিবৰ্ধনৰ মান উলিয়াব লাগে। আমি যদি লেন্সৰ ফৰ্মুলাত মানসমূহ পাতি দিওঁ তেতিয়াহ'লে সহজে আমি সমীকৰণ সমাধান কৰি ভিৰ মান পাই যাম v = 30 cm, আৰু এই মানটো আমি বিবৰ্ধনৰ ফৰ্মুলাত পাতিলে এমৰ মান আমি পাই যাম, দেখা যায় এমৰ মান -2 গুণ, অৰ্থাৎ প্ৰতিবিম্বটো সৎ ওলোটা আৰু বিবৰ্ধিত হ'ব। question number 2 page number 184 এটা টেকনিকেল কুৱেশ্যন দিছে, য'ত নেকি ভিৰ মান দিয়া আছে আৰু h = h ড্যাশ দিয়া আছে, অৰ্থাৎ লক্ষ্যবস্তুৰ আকাৰ প্ৰতিবিম্বৰ আকাৰৰ সমান বুলি কোৱা হৈছে। এতিয়া আমি ইয়াৰ পৰা ইউৰ মান উলিয়াব পাৰিম। আমি জানো m = v/u আৰু m = h ড্যাশ/h, আৰু ইয়াৰ মানটো দিয়া আছে 1। এমৰ মান যিহেতু সৎ আৰু ওলোটা প্ৰতিবিম্ব বুলি কোৱা হৈছে, গতিকে এমৰ মান 1, কিন্তু আমি -1 ধৰিব লাগিব। আৰু এই ফৰ্মুলাটোত আমি যদি মানকেইটা পাতি দিওঁ তেতিয়াহ'লে ক্ৰছ মাল্টিপ্লিকেশ্যন কৰি ইউৰ মান পাম আমি -50 cm, লক্ষ্যবস্তুটো লেন্সৰ সন্মুখত 50 cm দূৰত্বত ৰাখিব লাগিব। question number 3 page number 184 চিম্পল কুৱেশ্যন এটা দিছে, এইবিলাক 2 মাৰ্কছৰ কাৰণে আহে। 2 মিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ অৱতল লেন্স এখনৰ ক্ষমতা নিৰ্ণয় কৰা। ইয়াত f = 2 মিটাৰ, কিন্তু আমি -2 ধৰিব লাগিব কাৰণ অৱতল লেন্সৰ বাবে এফৰ মান মাইনাছ হয়, আৰু p = আমি 1/f এই ফৰ্মুলাত পাতিলে 1/-2 মানে -0.5 ডায়প্টাৰ হ'ব। অনুশীলনীৰ 10 নম্বৰ কুৱেশ্যনটো লেন্সৰ অংক। ইয়াত এখন অভিসাৰী লেন্সৰ কথা কোৱা হৈছে, অৰ্থাৎ এখন উত্তল লেন্সৰ ফ'কাছ দৈৰ্ঘ্য দিয়া আছে 10 cm, লক্ষ্যবস্তুৰ দূৰত্ব -25 cm, ভিৰ মান উলিয়াব লাগে আৰু এইচ ডেচৰ মান উলিয়াব লাগে, য'ত এইচৰ মান দিয়া আছে 5 cm। আমি লেন্সৰ ফৰ্মুলাত মানকেইটা পাতি তাৰ সমীকৰণ সমাধান কৰিলে ভিৰ মান আমি পাম 50/3 cm বা 16.66 cm, আৰু এই মানটো আমি h = h × v/u এই ফৰ্মুলাত পাতিলে এইচ ডেচৰ মানটো সমীকৰণ সমাধান কৰি আমি পাম -3.33 cm, অৰ্থাৎ এইচ ডেচৰ মান নিগেটিভ হোৱাই বুজাইছে যে প্ৰতিবিম্বটো ওলোটা। শেষত আমি ক'ব পাৰিম প্ৰতিবিম্বটো সৎ ওলোটা আৰু সংকুচিত হ'ব। 11 নম্বৰ কুৱেশ্যনটো অৱতল লেন্সৰ অংক। ইয়াত ফ'কাছ দৈৰ্ঘ্য দিয়া আছে -15 cm ধৰিব লাগিব আৰু প্ৰতিবিম্বৰ দূৰত্বহে দিয়া আছে -10 cm ধৰিব লাগিব। ইউৰ মান উলিয়াব লাগে। আমি সমীকৰণ সমাধান কৰি লেন্সৰ ফৰ্মুলাৰ পৰা ইউৰ মান পাম -6 cm।
Question number 16 lensor khomotar onko jotni ki ekhon lensor khomota diya ase -2.0 diopter orthat lens kon obotol hobo f or man uliyabo lage ami p equal to 1 by f gotike f equal to 1 by p ei formula ami man patile f or man 0.5 meter hobo 17 number onko tu thik tenekwa p r man diya ase +1.5 diopter f or man uliyabo lage আমি p equal to 1 by f গতিকে f equal to 1 by p পাতিলে 1 by 1.5 মানে 10 by 15 আমি অর্থাৎ 0.66 মিটার হবো মনে রাখিবা p এর মান ডায়োপ্টার হলে f এর মান মিটার হবো আর f এর মান মিটার হলে হে p এর মান ডায়োপ্টার হবো